কাজিৰঙাৰ এখন বিদ্যালয়ত উপস্থিত হৈ অসমৰ শিক্ষা ব্যৱস্থাৰ সচক্ষে বুজ ললে জাৰ্মান পৰ্যটকৰ এটা দলে এজন দুজন নহয় একেলগে ৩৩ গৰাকী জাৰ্মান পৰ্যটকে কাজিৰঙাৰ শংকৰদেৱ শিশু নিকেতনত উপস্থিত হৈ কোন কোন ছাত্ৰ-ছাত্ৰীৰ সৈতে বাৰ্তালাপ কৰে লগতে ধেমালিও কৰি আনন্দত মতলীয়া হল জাৰ্মান পৰ্যটকৰ দলটো আৰে খণ্ডবত অধিক জানাব কাজিৰঙাৰ সিনিয়ৰ বিৰচি পৰঞ্জিত জগে হয় এই মুহূৰ্তত মই আছো কাজিৰঙাৰ অগ্ৰণী শিক্ষানুষ্ঠান শংকৰদেৱ ইউনিকনত আছো আৰু জাৰ্মানী ৩৩ গৰাকী পৰ্যটক আহিছে কাজিৰঙাৰ এখন বিদ্যালয়লৈ আৰু বিদ্যালয়ৰ ছাত্ৰ-ছাত্ৰীসকলে বাৰ্তালাপত তেওঁলোকে ব্যস্ত হৈ পৰিছে যেহেতু অসমৰ শিক্ষাদানৰ যি ব্যৱস্থা সেই ব্যৱস্থা তেওঁলোকে সচক্ষে প্ৰত্যক্ষ কৰিবলৈ তেওঁলোকে আহিছে জাৰ্মানী পৰ্যটকসকল তেওঁলোকে পৰ্যটকৰ ৰূপত ইতিমধ্যে তেওঁলোকে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান দৰ্শন কৰিছে তাৰ পিছতে তেওঁলোকে এখন বিদ্যালয়লৈ আহিছে বিদ্যালয়লৈ আহি তেওঁলোকে আপ্লুত হৈ পৰিছে অসমৰ শিক্ষা ব্যৱস্থা তেওঁলোকে নিজ চকুৰে চাইছে দেখুৱাইছো শ্ৰেণীকোঠাৰ ভিতৰত তেওঁলোকে অভিবাদন লৈছে আমি দেখুৱাইছো পোনপটীয়াভাৱে নিউজ লাইভৰ দৰ্শকক দেখুৱাইছো নিউজ লাইভৰ দৰ্শক এয়া শংকৰদেৱ ইউনিকনৰ ছাত্ৰ-ছাত্ৰী আৰু ছাত্ৰ-ছাত্ৰীসকলৰ সৈতে আমি দেখুৱাইছো জাৰ্মানীৰ পৰ্যটক জাৰ্মানীৰ এইসকল পৰ্যটক ডু ইউ লাইক দি চিষ্টেম অফ এডুকেশ্যনেল হিয়াৰ ডু আই লাইক হোৱাট Do you like the educational system here? I think it's fantastic. Yes, I would like to support it. I think it's a great idea, and I think the NGO is beautiful. It's wonderful, and I feel fine. দেখুৱাইছো অভিবাদন লৈছে জাৰ্মানীৰ পৰ্যটক ছাত্ৰ-ছাত্ৰীসকলে দেখুৱাইছো এয়া ধেমালি কৰিছে ছাত্ৰ-ছাত্ৰীসকলে নাচিছে আমি দেখুৱাইছো একে খুব সুন্দৰ দৃশ্য আমি দেখুৱাইছো নিউজ লাইভৰ দৰ্শকক সকলোৱে আনন্দত মতলীয়া হৈছে ছাত্ৰ-ছাত্ৰীসকলে সৈতে ধেমালি কৰিছে আমি দেখুৱাইছো নিউজ লাইভৰ দৰ্শকক এক সুন্দৰ দৃশ্য জাৰ্মানীৰ পৰ্যটকসকল কোন কোন ছাত্ৰ-ছাত্ৰীসকলে ধেমালি কৰিছে আৰু শিক্ষাদানৰ ব্যৱস্থা তেওঁলোকে ইয়াত নিজে স্বচ্ছকে প্ৰত্যক্ষ কৰিছে দেখুৱাইছো নিউজ লাইভৰ দৰ্শকক ৩৩ গৰাকী পৰ্যটক আৰু এই পৰ্যটকসকল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান দৰ্শন কৰি আৰু পুৱাৰ ভাগতে এখন বিদ্যালয় আৰম্ভ হোৱাৰ লগে লগে বিদ্যালয়লৈ আহিছে আৰু সকলোৱে ফটো তুলিছে আমি দেখুৱাইছোঁ ছাত্ৰ-ছাত্ৰীসকলৰ সৈতে ফটো লৈছে আৰু তেওঁলোকৰ যি শিক্ষাদানৰ ব্যৱস্থা অসমৰ বা কাজিৰঙাৰ শিক্ষাদানৰ ব্যৱস্থা তেওঁলোকে নিজ চকুৰে তেওঁলোকে নিজেই চাই আপ্লুত হৈ পৰিছে ৩৩ গৰাকী পৰ্যটক জাৰ্মানীৰ আমি দেখুৱাইছোঁ ইউ আৰ ফ্ৰম জাৰ্মানী ফ্ৰম জাৰ্মানী য়েছ It is so interesting land. The country is nice, very nice for us. Thank you very much that we can visit your country. You have already met the student here. What is your feelings? Welcher Platz? Wer kann helfen? You meet the student here. You meet? Meet. No. We are tourists. Yeah. We are with a ship from Maputa and daily. বুজি নাপায় তাৰ ফলে কিছুমান আছে মানে ইংলিছটো ভালকৈ বুজি নাপায় এটা জাৰ্মান ক'ব লাগিব লগত আহিছোঁ আৰু মোহন আৰু এজন আহিছে দুজন আহিছে তাৰ আমাৰ জাহাজত আহিছে তেখেতসকল এই ডিব্ৰুগড় এয়াৰপৰ্টৰ পৰা আহিছে তেওঁলোকে জাহাজত আহিছে আৰু জাৰ্মানী পৰ্যটকসকল দেখুৱাইছোঁ অসমৰ শিক্ষা ব্যৱস্থাৰ তেওঁলোকে বুজ লৈছে কেনেদৰে আচলতে অসমত শিক্ষাদান কৰা হয় প্ৰধান আচাৰ্যৰ সৈতে তেওঁলোকে ইতিমধ্যে কথা পাতিছে আমি দেখুৱাইছোঁ ৩৩ গৰাকী পৰ্যটক জাৰ্মানী পৰ্যটক আৰু তেওঁলোকে ফটো ল'বলৈ সাজু হৈছে ফটো ল'ব তেওঁলোকে এই ফটো চিৰযুগমীয়া কৰি ৰাখিব কিয়নো তেওঁলোকে অসমলৈ আহিছে বিশেষকৈ কাজিৰঙালৈ আহিছে এশিঙীয়া গড় চাবলৈ আহিছে এশিঙীয়া গড় প্ৰত্যক্ষ কৰাৰ পিছত আমি দেখুৱাইছোঁ নিউজ লাইভৰ দৰ্শকক এয়া দেখুৱাইছোঁ সকলোৱে ফটো লৈছে একপি ফটো তেওঁলোকে চিৰযুগমীয়া কৰি ৰাখিব প্ৰধান আচাৰ্যৰ সৈতে প্ৰধান আচাৰ্যৰ কক্ষ কাজিৰঙা শংকৰদেৱ শিশু নিকেতনৰ সন্মুখত সকলোৱে ফটো লৈ আপ্লুত হৈ পৰিছে আমি নিউজ লাইভৰ দৰ্শকক দেখুৱাইছোঁ প্ৰধান আচাৰ্যৰ সৈতে আমি কথা পাতি সকলোৰে মুখত হাঁহি দেখা গৈছে এইখনে হৈছে কাজিৰঙাৰ অগ্ৰণী শিক্ষানুষ্ঠান শংকৰদেৱ শিশু নিকেতন আৰু জাৰ্মানীৰ ৩৩ গৰাকী পৰ্যটক ইয়ালৈ আহিছে আৰু বিদ্যালয়ৰ শিক্ষাদানৰ সন্দৰ্ভত তেওঁলোকে বুজ লৈছে প্ৰধান আচাৰ্য আছে কেনেকুৱা তেওঁলোকে আপোনালোকৰ শিক্ষা ব্যৱস্থাৰ সন্দৰ্ভত বুজ লৈছে নমস্কাৰ হয় আচলতে আমি বছৰি দুই এজন তেনেকুৱা বাহিৰৰ আমি পৰ্যটক লগ পাওঁ যাৰ জৰিয়তে আমাৰ বিদ্যাভাৰতী শিক্ষা ব্যৱস্থাটোক আমি আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত বহুল প্ৰচাৰ কৰিবলৈ সুবিধা পাইছোঁ বিশেষকৈ তেওঁলোকক আমি এটা ধাৰণা দিবলৈ পাইছোঁ যে আমাৰ যিটো ভাৰতীয় পৰম্পৰাগত যিটো শিক্ষা ভাৰতীয় যিখিনি দৰ্শনৰ ভিত্তিত প্ৰতিষ্ঠিত বিদ্যাভাৰতী শিক্ষা ব্যৱস্থাটো সংস্কৃত যোগকে ধৰি এই শিক্ষা ব্যৱস্থাখিনি সম্পৰ্কে আমি তেখেতসকলক কিছু জ্ঞান দিবলৈ সক্ষম হওঁ আৰু লগতে আমাৰ যিহেতু আমি মা সৰস্বতীৰ ওপৰত যথেষ্ট বিশ্বাসী অমৰ ওপৰত বিশ্বাসী আমাৰ যিটো জয় বিদ্যা জয় সংস্কৃতি জয় ভাৰত মাতা এই বাৰ্তাটো আমি তেওঁলোকক কিছু পৰিমাণে হ'লেও ধাৰণা এটা দিবলৈ সক্ষম হওঁ বুলি আমি সুখী হওঁ দেখুৱাইছো এয়া কাজিৰঙাৰ অগ্ৰণী শিক্ষানুষ্ঠান শংকৰদেৱ নিকেতন। You are from also Germany. We are very happy that we here in your school, and you see it is all very clean, and the students are very lucky that they can go to school, that they are in your school. Yes, she is your? Yes, my wife. It's my wife. Yeah. What is your age now? Age. I am 83. Your wife? My wife is 77. But you are still look like 50 years. Big compliment. Thank you very much. What is the difference between the educational system between Assam, India and Germany? Difference? In Germany, in old Germany, the pupil, the students not like to go to school. It is another life. They have many film, many theaters and so on. And that is not so good. And here in India it is better. Yes. They are happy that they can learn for her future. Maybe she have future, has a job and find an occupation and can. Yeah. Education is the best for the future. অসমত নদী পৰ্যটনে বহন কৰিছে এক অনন্য মাত্ৰা। MV মহাবাহু জাহাজেৰে শিলঘাট পালেহি দ্বিতীয়টো বিদেশী পৰ্যটকৰ দল। কলিয়াপুৰত চাহগছৰ মাজে মাজে খোজকাঢ়ি যাত্ৰা কৰি আমেৰিকা, ছুইডেন, জাপান, চীনৰ 11জনীয়া পৰ্যটকৰ দলৰ কান্ধত ঢোল লৈ তাল বজাই কঁকাল ভাঙি বিহুটিৰ সৈতে নাচি আনন্দত মতলীয়া হৈ পৰে বিদেশী পৰ্যটকসকল। নিশাটো MV মহাবাহু জাহাজতে পাৰ কৰি পুনৰ বিশ্বনাথ ঘাটলৈ ৰাওনা হ'ব বিদেশী পৰ্যটকৰ দলটো। ভাল লাগিছে মোৰ ঢোলটো লৈ তেওঁলোকে বজাইছে, তেওঁলোকক কেনেকৈ বজাই অকণ শিকায়ো দিছোঁ, তেওঁলোকে নাচিছে আমাৰ বিহু তো কি বস্তু তেওঁলোকে আহি চাইছেহি, তেওঁলোকে আমাৰ লগত সহযোগ কৰিলেহি, ভাল লাগিছে। সপ্তাহত ইয়াত 3খন জাহাজ আহে, 3খন জাহাজৰে আমি পৰ্যটকক আমি বিহু অনুষ্ঠান দেখুৱাওঁ, কৰি দেখুৱাওঁ। আৰু আজি তেওঁলোকে মৰণমতে এজন পৰ্যটকে তেওঁলোকৰে পইচা $3 এটা তাৰমানে উপহাৰ হিচাপে দি থৈ গৈছে। We were very impressed with the dancing they've just done. It's been fantastic. We've really had a lovely afternoon. And we saw the jute factory first of all, and now we've come to see the dancing, and we've had a wonderful time, and we shall remember this for the rest of our lives.